নমস্কার প্রিয় দর্শক শ্রোতা, আমি জীবন যাত্রায় এই ভিডিওটিত আপনালোকলৈ লৈ আহিছো 2022 বর্ষৰ 30 এপ্রিল শনিবারে অমাবস্যা তিথিত হবলগীয়া সূর্যগ্রহণৰ বিষয়ে। আপোনালোকৰ মনত নিশ্চয় বহু প্ৰশ্নই খেলিমেলি লগাই আছে, যেনে সূৰ্যগ্ৰহণৰ প্ৰভাৱ ভাৰতবৰ্ষত পৰিবনে নাই, কোন কোন ঠাইত এই সূৰ্যগ্ৰহণ দেখিবলৈ পোৱা যাব, এই গ্ৰহণ আংশিক নে সম্পূৰ্ণ, এইটো সূৰ্যগ্ৰহণৰ ফলত মানৱ জাতি বা জীৱকুলৰ কি প্ৰভাৱ পৰিব, এই সকলো প্ৰশ্নৰ উত্তৰ এই ভিডিঅ'টিৰ দ্বাৰা আমি আপোনালোকক জনাবলৈ লৈছোঁ। প্ৰথমতে জনাওঁ যে 2022 বৰ্ষৰ 30 এপ্ৰিল শনিবাৰে অমাৱস্যা তিথিত হ'ব এই বছৰটোৰ প্ৰথম সূৰ্যগ্ৰহণ, আৰু ই হ'ব মেষ ৰাশিত। আপুনি যদি জীৱন যাত্ৰাৰ এই শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। প্ৰিয় দৰ্শক শ্ৰোতা, জ্যোতিষশাস্ত্ৰ অনুসৰি সূৰ্যগ্ৰহণেই হওক বা চন্দ্ৰগ্ৰহণেই হওক, সকলো গ্ৰহণকে বহু ক্ষেত্ৰত অশুভ বুলি গণ্য কৰা হয়। সেয়েহে গ্ৰহণৰ দিনটো বা গ্ৰহণৰ সময়খিনিত কোনো শুভ কৰ্ম কৰা নহয়, কাৰণ গ্ৰহণৰ সময়ত বা দিনটোত কোনো শুভ কৰ্ম কৰিলে অশুভ প্ৰভাৱ পৰে। জ্যোতিষশাস্ত্ৰ অনুযায়ী অহা 30 এপ্ৰিলত এই বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ হ'ব মেষ ৰাশিত। এতিয়া জানো আহক এই গ্ৰহণৰ সময়। ভাৰতীয় সময় অনুযায়ী নিশা 12:15 এই গ্ৰহণ আৰম্ভণি হ'ব। ইংৰাজী মতে 1 মে'ত এই সূৰ্যগ্ৰহণৰ আৰম্ভ হ'ব আৰু শেষ হ'ব 4:07। এই সূৰ্যগ্ৰহণ বিশেষকৈ দক্ষিণ আমেৰিকা, এণ্টাৰ্কটিকা, প্ৰশান্ত মহাসাগৰীয় আৰু আটলাণ্টিক মহাসাগৰীয় অঞ্চলসমূহত দেখা পোৱা যাব। এই গ্ৰহণ এক আংশিক সূৰ্যগ্ৰহণ হ'ব। এই গ্ৰহণসমূহৰ দ্বাৰা আমাৰ জীৱনত বিশেষভাৱে প্ৰভাৱ পৰে। সূৰ্য সকলো গ্ৰহৰে ৰজা হয় তথা পিতা আৰু আত্মাৰ কাৰগ্ৰহ হিচাপে মান্য কৰা হয়। সূৰ্যগ্ৰহণৰ সময়ত শুভ কৰ্মৰ পৰা বিৰত থকাৰ উপৰিও খাদ্য গ্ৰহণো কৰিব নালাগে। আনহাতে এই দিনটোত সৰল আহাৰ গ্ৰহণ কৰা উচিত, কাৰণ গ্ৰহণৰ ফলত সূৰ্যৰ ৰশ্মি হ্ৰাস পায়, ইয়াৰোপৰি বহু বেক্টেৰিয়াৰ জন্ম হয় আৰু জীৱকুলৰ পাচন প্ৰক্ৰিয়াত প্ৰভাৱ পেলায়। গ্ৰহণৰ সময়ত কিছুমান বিকৃত ৰশ্মিৰ উৎপত্তি হয়। এই ৰশ্মিসমূহে মানুহৰ দেহত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰাৰ হেতুকে গ্ৰহণৰ সময়ত বাহিৰলৈ ওলোৱাত বহু সময়ত বাধা প্ৰদান কৰা হয়। এই সময়ত বাহিৰলৈ ওলালেও বা সূৰ্য দৰ্শন কৰিলেও কোনো কাৰণতে খালী চকুৰে ওলাব নালাগে। ভাৰতবৰ্ষত ইয়াৰ প্ৰত্যক্ষ প্ৰভাৱ নপৰে যদিও গ্ৰহণৰ নিয়মসমূহ মানি চলিব পাৰিলে নিজকে ক্ষতিৰ পৰা বচাব পৰা যায়। জ্যোতিষশাস্ত্ৰ মতে এই গ্ৰহণৰ প্ৰভাৱ ভাৰতবৰ্ষত পৰক বা নপৰক প্ৰধানত গৰ্ভৱতী মহিলাসকলে কিছু নিয়ম মানি চলা উচিত। সেই নিয়মসমূহ হৈছে, প্ৰথমতে আপুনি গ্ৰহণৰ সময়ত ঘৰৰ পৰা বাহিৰত নোলাব, অৰ্থাৎ গৰ্ভৱতী মহিলাসকলে গ্ৰহণৰ সময়ত নিজৰ গাত সূৰ্যৰ ৰশ্মি পৰিব নিদিব। সূৰ্যগ্ৰহণ আৰম্ভ হোৱাৰ আগত আপোনালোকে খাদ্য গ্ৰহণ কৰি ল'ব। গ্ৰহণৰ সময়ত খাদ্য গ্ৰহণ নকৰিব, যদিহে ভোক লাগে তেন্তে গাখীৰ বা পানীহে গ্ৰহণ কৰিব। তথাপিও আপুনি পাৰ্যমানে চেষ্টা কৰিব গ্ৰহণৰ সময়ত নোখোৱাকৈ থাকিবলৈ। গ্ৰহণৰ সময়ৰ বাহিৰে দিনটোত সৰল আহাৰ গ্ৰহণ কৰিব। গ্ৰহণৰ পিছত যি খাদ্য গ্ৰহণ কৰিব তাত তুলসীৰ পাত দি ল'ব। দ্বিতীয়তে, আপুনি গ্ৰহণৰ আৰম্ভৰ প্ৰাক মুহূৰ্তত গা পা ধুই পূজা অৰ্চনা কৰিলে উপকৃত হ'ব। তৃতীয়তে, গ্ৰহণ আৰম্ভ হোৱাৰ লগে লগে গৰ্ভৱতী মহিলাসকলে মুখত এটা তুলসীৰ পাত ল'ব। এনে কৰিলে আপোনাৰ
একো অনিষ্ট নহয় আৰু গ্ৰহণৰ বেয়া দিশসমূহৰ পৰা বাচি থাকিব পাৰিব। আনহাতে গ্ৰহণ শেষ হোৱাৰ পিছত সকলোৱে পানীত তুলসীৰ পাত দি স্নান কৰিব লাগে আৰু তাৰ পিছতহে আহাৰ গ্ৰহণ কৰিব লাগে। জ্যোতিষশাস্ত্ৰ মতে গ্ৰহণ লাগিলে সূৰ্য পীড়িত হয় আৰু শুভ ফল প্ৰাপ্তিত বিলম্ব ঘটে যদিও গ্ৰহণৰ ফলত বেলেগ বেলেগ ৰাশিত বেলেগ বেলেগ ধৰণে প্ৰভাৱ পৰে। এতিয়া জানো আহক গ্ৰহণৰ ফলত কোন ৰাশিৰ কি প্ৰভাৱ পৰিব আৰু ইয়াৰ প্ৰতিকাৰসমূহ। প্ৰথমে আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ গ্ৰহণৰ প্ৰভাৱ অন্য ৰাশিসমূহতকৈ অধিক পৰা দেখা যায়। বহু ঘটনাই আপোনাৰ জীৱনত হঠাতে আহি পৰিব। ভাল আৰু বেয়া দুয়ো ধৰণৰ ঘটনাৰ আপুনি সন্মুখীন হ'ব যদিও কিছু প্ৰতিকাৰ আপুনি পালন কৰিলে বেয়া দিশসমূহ আপুনি আঁতৰ কৰিবলৈ সক্ষম হ'ব। প্ৰথমতে আপুনি ধ্যান আৰু যোগাভ্যাস কৰক। দ্বিতীয়তে বিষ্ণুক প্ৰণাম কৰক। শনি মন্দিৰত এগছি বন্তি জ্বলাওক। বৃষ ৰাশি। বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণৰ ফলত লাভৱান হ'ব বৃষ ৰাশিৰ অধিপতিসকল। আপোনাৰ আৰ্থিক অৱস্থা অধিক মজবুত হ'ব। আপোনাৰ যদি দীৰ্ঘদিন ধৰি কোনো কাম অসম্পূৰ্ণ হৈ আছে তেন্তে সেই কাম সম্পূৰ্ণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আপুনি যদি ব্যৱসায়ী তেন্তে এই ব্যৱসায়ত আপুনি বিনিয়োগ কৰিলে লাভৱান হ'ব। আনহাতে এই সূৰ্যগ্ৰহণৰ ফলশ্ৰুতিত আপুনি আপোনাৰ সন্তানৰ পৰাও কোনো সুখবৰ লাভ কৰিব পাৰে। প্ৰতিকাৰ হিচাপে আপুনি গাত হালধি সানি স্নান কৰক। মিথুন ৰাশি। এই গ্ৰহণত মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বিশেষ প্ৰভাৱ পৰা দেখা নাযায়। কিন্তু আপোনাৰ অতীতৰ কোনো ঘটনাই বাৰে বাৰে মনত আমনি কৰি থকা দেখা যাব। ধ্যান আৰম্ভ কৰক আৰু জীৱনত আগবাঢ়ি যোৱাত গুৰুত্ব আৰোপ কৰক। প্ৰতিকাৰ হিচাপে তুলসী গছত গাখীৰ বা পানী ঢালিলে উপকৃত হ'ব। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। সূৰ্যগ্ৰহণৰ ফলত কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ বাবেও অধিক লাভজনক হ'ব। কৰ্মক্ষেত্ৰত কৰ্কট ৰাশিৰ অধিপতিসকলৰ কৰ্ম পাৰদৰ্শিতা দেখি আনে আপোনাক প্ৰশংসা কৰিব। সহকৰ্মীৰ পৰাও আপুনি অধিক সহায় সহযোগিতা লাভ কৰিব। আপোনাৰ এই সূৰ্যগ্ৰহণৰ ফলত ভাগ্যই যথেষ্ট সহায় কৰিব। আপুনি প্ৰতিকাৰ হিচাপে শিৱস্তোত্ৰম পাঠ কৰক আৰু হনুমান মন্দিৰত এগছি চাকি জ্বলাওক। সিংহ ৰাশি। গ্ৰহণৰ ফলত সিংহ ৰাশিৰ অধিকাৰীসকলৰ আবেগ প্ৰৱণতা বৃদ্ধি পাব। আপুনি সদাশিৱক আৰাধনা কৰিলে উপকৃত হ'ব আৰু প্ৰতিকাৰ হিচাপে বেলগছত পানী ঢালক। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ এই গ্ৰহণে স্বাস্থ্যৰ ক্ষেত্ৰত কিছু প্ৰভাৱ পেলাব। আনহাতে মনৰ স্থিৰতা হ্ৰাস পাব। আপুনি জ্যেষ্ঠজনৰ উপদেশ লৈহে যিকোনো কামত হাত দিয়ক আৰু প্ৰতিকাৰ হিচাপে শ্ৰী বিষ্ণুক উপাসনা কৰক। তুলা ৰাশি। গ্ৰহণসমূহৰ প্ৰভাৱ তুলা ৰাশিৰ ওপৰতো যথেষ্ট পৰা পৰিলক্ষিত হয়। আপোনাৰ আৰ্থিক দিশত ভাল প্ৰভাৱ পৰা দেখা যাব। আপোনাৰ অৰ্থ আগমনৰ পথ মুকলি হ'ব। আনহাতে আপোনাৰ ধৈৰ্য শক্তি হ্ৰাস পাব। আপুনি প্ৰতিকাৰ হিচাপে ধ্যান কৰক আৰু শিৱলিংগত বেলপাত অৰ্পণ কৰক। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। এই গ্ৰহণত বৃশ্চিক ৰাশিৰ আত্মবিশ্বাস আৰু সাহস বৃদ্ধি পোৱা দেখা যাব। কিন্তু আপুনি অতি সাহসী হৈ দুঃসাহসিক কাম কৰিবলৈ উদ্যত নহ'ব, অন্যথা ই বিপদৰ কাৰণ হৈ পৰিব। প্ৰতিকাৰ হিচাপে আপুনি আঙুলিত লোহা বা সোণৰ আঙুঠি পিন্ধিলে উপকৃত হ'ব। ধনুৰাশি। ধনুৰাশিৰ অধিপতিসকলে এই সূৰ্যগ্ৰহণৰ ফলত অধিক লাভান্বিত হ'ব। ব্যৱসায়ীসকলৰ অৰ্থ আগমন ঘটিব। জীৱনসংগীৰ সৈতে আপোনাৰ সম্পৰ্ক মধুৰ হ'ব।
কোনো গুপ্ত শত্ৰুৰ পৰাও আপুনি পৰিত্ৰাণ পাবলৈ সক্ষম হ'ব। আপুনি প্ৰতিকাৰ হিচাপে হনুমান মন্দিৰত সেন্দুৰ অৰ্পণ কৰক। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ অধিপতিসকলৰ পুৰুষসকলৰ বাবে এই গ্ৰহণে শুভ ইংগিত বহন কৰিছে যদিও মহিলাসকলৰ স্বাস্থ্যৰ সমস্যা বৃদ্ধিৰ কাৰক হৈ পৰিব। প্ৰতিকাৰ হিচাপে পানীত তুলসীৰ পাত দি স্নান কৰক আৰু শিৱস্তোত্ৰম পাঠ কৰক। কুম্ভ ৰাশি। এই গ্ৰহণে আপোনাৰ মানসিক দিশত যথেষ্ট প্ৰভাৱ পেলাব। আপোনাৰ মানসিক শক্তি বৃদ্ধি পাব আৰু আপোনাক পূৰ্বৰ তুলনাত সক্ৰিয় হোৱা দেখা যাব। মাত্ৰ যিকোনো কৰ্মতে আপোনাৰ সন্দেহ ভাৱ বৃদ্ধি পাব। প্ৰতিকাৰ হিচাপে আপুনি বিষ্ণুক উপাসনা কৰিলে উপকৃত হ'ব। মীন ৰাশি। এই গ্ৰহণৰ পিছৰ পৰা মীন ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্মক্ষেত্ৰত কিছু সালসলনিৰ সৃষ্টি হ'ব। শুভ অশুভ দুয়ো ধৰণৰ সালসলনি দেখা যাব যদিও আপুনি পৰিয়ালৰ শুভ হোৱাৰ বাবে গ্ৰহণৰ পিছত গৃহত সোণ ৰূপ আৰু তুলসীৰ পানী ছটিয়াই দিলে উপকৃত হ'ব। প্ৰিয় দৰ্শক শ্ৰোতা, 2022 বৰ্ষৰ 30 এপ্ৰিল শনিবাৰে অমাৱস্যা তিথিত হ'বলগীয়া সূৰ্যগ্ৰহণৰ বিষয়ে আমাৰ জীৱন যাত্ৰাৰ ভিডিঅ'টিত আজিলৈ ইমানেই। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনালোকৰ শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।